হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰুমি জাখল। আজি মই আপোনালোকৰ কাৰণে ঔটেঙা আৰু সৰিয়হেদি বনোৱা মাছৰ টেঙাৰ এখন আঞ্জা লৈ আহিছোঁ। খাবলৈ বহুত টেষ্টি। আহক তেন্তে কেনেকৈ বনাব লাগে সেইটো চাবৰ কাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ। মাছৰ টেঙা বনাবৰ কাৰণে ইয়াতে মই ৰৌ মাছ লৈ লৈছোঁ আৰু মাছখিনি ধুনীয়াকৈ ধুই লৈছোঁ। আৰু লৈছোঁ এটা সৰু চাইজৰ পিঁয়াজৰ এফাল। পিঁয়াজ বৰ বেছি নালাগে ইয়াত দিবলৈ। আৰু দুফুটা মই নহৰু এনেকৈ থেতিলাই লৈছোঁ। লগতে এটা আলু এনেকৈ দীঘলীয়াকৈ কাটি লৈছোঁ। আৰু ঔটেঙা লৈছোঁ কেইটুকুৰামান। এইখিনিও ভালকৈ চাফা কৰি ধুই কাটি লৈছোঁ টুকুৰা টুকুৰ কৰি। আৰু লৈছোঁ সৰিয়হ। ইয়াতে মই বগা সৰিয়হ দুচামুচ দিছোঁ আৰু ক'লা সৰিয়হ এক চামুচ আছে। লগতে তিনিফুটা নহৰু দিছোঁ। সৰিয়হখিনি মই এঘণ্টামানৰ কাৰণে তিয়াই ৰাখিছিলোঁ। আৰু তিয়াই কোমল অকণমান যেতিয়া হৈ যাব তেতিয়া গোটেইখিনি ভালদৰে ধুই পেলাই মই ইয়াৰে পেষ্ট বনাই ল'ম। আৰু এয়া মোৰ সৰিয়হ আৰু নহৰুৰ পেষ্টটো ৰেডি হৈ গ'ল। এতিয়া মই মাছখিনিত নিমখ হালধি সানি ল'লোঁ ফ্ৰাই কৰিবৰ কাৰণে। আৰু এখন পেনত মই তেল গৰম হ'বলৈ দিছিলোঁ মাছ ফ্ৰাই কৰিবৰ কাৰণে। তেলখিনি গৰম হোৱাৰ লগে লগে তাতে মই মাছকেইটুকুৰা দি দিছোঁ ফ্ৰাই কৰিবৰ কাৰণে। মাছকেইটুকুৰা মই লুটিয়াই লুটিয়াই দুইফালৰ পৰা ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰি ল'ম। ইয়াত মই ৰৌ মাছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে কিন্তু যিকোনো মাছেই ব্যৱহাৰ কৰিব পাৰে। দুই ছাইডৰ পৰা যাতে ভালদৰে ৰঙচুৱা হয় তেনেকুৱাকৈ ফ্ৰাই কৰি ল'ব লাগিব মাছকেইটুকুৰা। কিন্তু একেবাৰে ডাৰ্ক ফ্ৰাইটো কৰিব নালাগে। হাফ ফ্ৰাই হোৱাৰ পাছতে মই এতিয়া মাছখিনি নমাই ৰাখিলোঁ। আৰু সেই একেখিনি তেলতেই, মানে মোৰ পেনত তেল অলপ থাকি গৈছিলে, তাতে মই এতিয়া নহৰু কেইফুটা দি দিলোঁ থেতিলিয়াই ৰখা। আৰু লগতে পিঁয়াজ কেইটুকুৰাও দি দিলোঁ। এইখিনি আধা মিনিটমান সময় ভাজি ল'ম। ভাজি হোৱাৰ পাছতেই ইয়াতে মই আলুখিনি দি দিম। আধা মিনিটমান ভজা হৈ গ'ল। এতিয়া মই ইয়াতে আলু কেইটুকুৰা দি দিছোঁ আৰু দি পেলাই ভালদৰে এবাৰ লৰাই দিম। আলুকেইটুকুৰা অলপ দেৰি ভাজি লোৱাৰ পাছত মই ইয়াতে হালধি আৰু নিমখ দি দিছোঁ জোখমতে। নিমখটো আপোনালোকে পিছতো এডজাষ্ট কৰি ল'ব পাৰে, গতিকে আন্দাজমতে এতিয়া দি দিব। যদি কমি যায় পিছত দি দিলেও হ'ব। এতিয়া ভালদৰে নিমখ হালধিখিনি যাতে আলুত লাগি যায় তেনেকুৱাকৈ গোটেইখিনিকে লৰাই মই এইখিনি দুই মিনিটমানৰ কাৰণে ফ্ৰাই কৰি ল'ম। গেছটো কিন্তু মই মিডিয়ামত ৰাখিছোঁ। এতিয়া চাব যাতে পিঁয়াজবোৰ একেবাৰে জ্বলি নাযায়। আৰু এইখিনি ফ্ৰাই কৰি লোৱাৰ পাছত, পূৰা ফ্ৰাই নাই কৰা, মই দুই মিনিটমান সময়হে ভাজিছোঁ। তাৰপাছত ইয়াতে পেষ্ট কৰি ৰখা সৰিয়হৰ যিখিনি সৰিয়হৰ নহৰু যিখিনি পেষ্ট আছিলে সেইখিনি দি দিলোঁ। আৰু এইখিনি শুকাই যোৱালৈকে, অলপ ভাজ খোৱালৈকে ভাজি ল'ম কম জুইতে। এয়া মছলাখিনি মোৰ ভজা হৈ গ'ল। এতিয়া ইয়াতে মই দি দিম ঔটেঙা কেইটুকুৰা। আৰু ঔটেঙা কেইটুকুৰা দি লৰাই খুব বেছি এক মিনিটমান সময় মই এনেকৈ ৰাখিম। এক মিনিটমান সময় লৰাই লৰাই ভজাৰ পাছত এতিয়া মই এইখিনি এটা কুকাৰলৈ ট্ৰান্সফাৰ কৰি দিম। এই প্ৰচেছটো আপোনালোকে ডাইৰেক্ট কুকাৰতো কৰিব পাৰে। পেনত যেনেকৈ মই ভাজি ল'লোঁ আলু ঔটেঙা বা মছলাখিনি, এইখিনি পেনত নকৰি আপোনালোকে ডাইৰেক্ট কুকাৰতো কৰিব পাৰে। এতিয়া কুকাৰত মই মছলাখিনি ডুব যোৱাকৈ, মানে মোক যিমানটো জোল লাগিব সিমানটো পৰিমাণৰ মই ইয়াতে গৰম পানী দি দিছোঁ। আপোনালোকে যিমান জোল কৰিব বিচাৰে সিমানটো জোখত দিলেই হ'ল। আৰু এতিয়া ইয়াতে মই মাছকেইটুকুৰা দি দিম। আৰু দি কুকাৰটো বন্ধ কৰি দুটা হুইচেল অহালৈকে কুকাৰটো মই গেছৰ ওপৰত ৰাখি দিম হাই ফ্লেমতে। দুটা প্ৰেছাৰ অহাৰ পাছত কুকাৰটো মই ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু তাৰে আলু দুটুকুৰামান মই ভাঙিও দিছিলোঁ যাতে জোলখিনি অকণমান ডাঠ হয়। কিন্তু এই জোলখিনি বহুত বেছি ডাঠ হ'লে ভাল নালাগে, অলপ ঢেংঢেঙীয়া হ'লে ভাল লাগে। এয়া মোৰ ৰেডি হৈ গ'ল ঔটেঙা আৰু সৰিয়হ দি ৰন্ধা মাছৰ টেঙাৰ আঞ্জা। খাবলৈ সঁচাকৈয়ে ভাল লাগে, গতিকে আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব। আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। যদি ভাল পালে তেন্তে লাইক কৰিব আৰু আপোনাৰ বন্ধু বান্ধৱীৰ লগতো শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলটো নতুন হয় তেন্তে অতি সোনকালে মোক ছাবস্ক্ৰাইব কৰি ল'ব।
আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব, যাতে সকলোখিনি নটিফিকেশ্যন আপুনি আগতেই পায়। আৰু নতুন নতুন ভিডিঅ'লৈ আকৌ আহিম। আজিলৈ আহিছোঁ তেন্তে, নমস্কাৰ।